15টা কেম্প এতিয়া জলমগ্ন হৈছে, আৰু আমি গোটেইকেইটা কেম্প আজি আজি তাৰে ভিতৰত 15টাৰ ভিতৰত আকৌ এটা কেম্প ইভাকুৱেটো কৰিব লগা হৈছে, কাৰণ তাত পানী উঠি গৈছে। ওচৰৰ কেম্পলৈ আমি শ্বিফ্ট কৰাইছোঁ। আৰু বাকী আমাৰ এতিয়া পেট্ৰলিং বুলি ক'লে, এতিয়া আমি বাহিৰৰখিনিতো ৰাস্তাবিলাকো এতিয়া জলমগ্ন হৈ আহিছে, আপোনালোকে দেখা পাইছে। আৰু বাকী আমাৰ এতিয়া বহুত পেট্ৰলিংখিনি কৰি থকা গৈছে, আমাৰ সকলো কেম্পৰে হাত নাও আছে। আৰু বাকী আমাৰ হেডকোৱাৰ্টাৰৰ পৰা মেচিন বদ্দিও আমি ডিউটিখিনি কৰি আছোঁ। আৰু তীক্ষ্ণ দৃষ্টি ৰাখিছোঁ যাতে কোনো চোৰাং চিকাৰী ইয়াৰ সুযোগ ল'ব নোৱাৰে, বা আমাৰ কোনো জীৱ জন্তু যাতে আমি মিনিমাম হানি বিঘিনি হ'ব যাতে নিদিওঁ, তাৰ কাৰণে আমি সকলোৱে সষ্টম আছোঁ। খাদ্য এতিয়াতো সিমানখিনি অসুবিধা হোৱা পৰিলক্ষিত হোৱা নাই, কাৰণ আমাৰ অলৰেডি আমাৰ 6টা হাইলেণ্ড আছে সৰু ডাঙৰ, গতিকে হাইলেণ্ডবিলাকত গোটেইখিনি জন্তু আছে। আৰু এতিয়া আমি অলপ আগতে দেখা পাইছোঁ আমাৰ হাতী কেম্পৰ ওচৰত যিখিনি অলপ হাইলেণ্ড আছে তাত মানে গড় মাক পোৱালি তাতেও আমাৰ ঘাঁহ খাই আছে। গতিকে খাদ্যৰ ফালৰ পৰা দুদিনত ক'ব গ'লে সিমানখিনি অভাৱ আমি পৰিলক্ষিত হোৱা দেখা নাই। পানী এতিয়াও যোৱাকালিৰ পৰা বাঢ়িছে, কিন্তু পানীৰ যিটো ফ্ল' ইনক্ৰিমেণ্ট ৰেটটো সেইটো কমি গৈছে। এতিয়া প্ৰায় 80% আমি বুৰ যোৱা বুলি ক'ম। আমাৰ যিটো ৰাইনোবেৰিং এৰিয়া আছে কবিতৰা, তাতে 80% আমাৰ ছাবমাৰ্জ হৈছে। হাতীখিনি আমি যোৱাকালি ৰাতিপুৱা 6টা বজাতে আমাৰ হিলৈকুণ্ডা, যিটো আমাৰ ৰাজামায়ং হিল ৰিজাৰ্ভ আছে, তাৰে 3টা ঠাইত আমি স্থানান্তৰ কৰিছোঁ। কাৰণ এতিয়া হাতীখিনিৰ কাৰণে খাদ্য অভাৱ ইয়াত পৰিলক্ষিত হৈছে, কাৰণ যিখিনি আমাৰ ঘাঁহ সেইখিনি পানীৰ তলত গৈছে, গতিকে হাতীৰ কাৰণে আমাৰ অলপ খাদ্য অভাৱটো পৰিলক্ষিত হোৱাই আমি সেইখিনি স্থানান্তৰ কৰিছোঁ। আমি প্ৰায় জন্তুখিনিৰ ধৰণে আমিও গোটেই ষ্টাফখিনি ইয়াৰ অভ্যস্ত, প্ৰায় ফ্লাডৰ লগত মোকাবিলা কৰিব পৰাকৈ, গতিকে আমাৰ সকলোৱে সষ্টম আছোঁ, আমি পাৰ্যমানে আমি ডিউটিত কৰি আছোঁ।